শিক্ষা বিভাগে সেবাই যে ছাত্র ছাত্রীসকলৰ লগত ভেটালি খেলিলে তাৰ কাৰণে ধিক্কাৰ দিছোঁ এতিয়া তেওঁলোকে ৰাজপথত আন্দোলন কৰিব অহাৰ ছাত্ৰ ছাত্ৰীক ধাৰা লগাইছে নটিচ পঠাইছে ছাত্ৰ ছাত্ৰীৰ ওপৰত বৰ্বৰ আক্ৰমণ চলাইছে এই ছাত্ৰ ছাত্ৰীসকলে খুব খং বেদনা লৈ আজি ৰাজপথত আহিছে যদি ইয়াৰ পিছতো চৰকাৰখনে এনেকুৱা ধৰণৰ ক্ষমতা প্ৰয়োগ কৰে কিন্তু আমি মনে মনে বহি নাথাকিম পুনৰ তেওঁলোকক সকীয়াই দিছোঁ পৰীক্ষা বাতিল কৰক অন্যথা ইয়াৰ পিছত আৰু ভয়ংকৰ আন্দোলন হ'ব আজি যি ব্যৰ্থ শিক্ষামন্ত্ৰীগৰাকী মুখ্যমন্ত্ৰীগৰাকী সেৱাৰ কৃতিপক্ষই বছৰত এটাই পৰীক্ষা পাতে তাৰ পিছতো তেওঁলোকৰ কাণ্ড গেল নাই আকৌ তেওঁলোকে যোৱা পৰহিৰ পৰা থানা দিলে ছাত্ৰ ছাত্ৰীৰ ওপৰত এৰেষ্ট কৰিব কৰক এৰেষ্ট কিন্তু পুনৰ ৰকিয়নি ছাত্ৰ ছাত্ৰীক লৈ হেতালি কৰাৰ অধিকাৰ ক'ত পালে শিক্ষাৰ শিক্ষামন্ত্ৰী শিক্ষাৰ সেৱা বিভাগ শিক্ষাৰ মুখ্যমন্ত্ৰী আচলতে চৰকাৰীভাৱে এক ষড়যন্ত্ৰত লিপ্ত হৈছে চৰকাৰ আচলতে অসমীয়া মাধ্যমৰ বিদ্যালয় বা আমাৰ সেৱাৰ আচলতে বিশ্বাসযোগ্যতাৰ ওপৰত প্ৰশ্ন ভাবুকি ইয়াৰ সৃষ্টি হৈছে আজিৰ তাৰিখত তেওঁলোকে অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ সম্পূৰ্ণৰূপে ধ্বংস কৰাৰ আচলতে চৰকাৰী কূটনীতি ৰচনা কৰিছে বছৰত মাত্ৰ এটা পৰীক্ষা অনুষ্ঠিত হয় অসম মাধ্যমিক শিক্ষা পৰীক্ষাৰ দ্বাৰা আৰু সেই পৰীক্ষাটো তেওঁলোকে সুচাৰুৰূপে পৰিচালনা কৰিব নোৱাৰে এইখন অসমত গুৰুৱে বহি প্ৰশ্নৰ উত্তৰ বহি খোৱা ধৰণৰ ঘটনাও পৰিলক্ষিত হৈছে আৰু এইখন অসমতে প্ৰতি বছৰে পৰীক্ষাত কোনোবা নহয় কোনোবা এটা সমস্যাৰ সৃষ্টি হয় ছাত্ৰ ছাত্ৰী জীৱনৰ লগত প্ৰতি বছৰে এটা লেখেলে আৰু এনেধৰণৰ সমস্যাই বা এনেধৰণৰ ঘটনাই কেৱল আৰু কেৱল চৰকাৰী ইংৰাজী মাধ্যমৰ বিদ্যালয়সমূহ কিন্তু ৰঙা দলিচা পাৰি দিছে আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহে আমাৰ চৰকাৰী খণ্ডৰ বিদ্যালয়সমূহক সম্পূৰ্ণৰূপে ধ্বংস কৰাৰ ষড়যন্ত্ৰত চৰকাৰ লিপ্ত হৈছে বুলি ক'ব লাগিব তে এনেধৰণৰ মন্তব্যৰ আমি বিৰোধিতা কৰিছোঁ তেওঁলোকে সদায় গায়েনা মন্তব্য কৰে আজিৰ তাৰিখত ছাত্ৰ ছাত্ৰীসমূহ ৰাজপথত ওলাই আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কয় যে আমি সম্পূৰ্ণ আন্দোলন বৰ্জিত এক পৰিস্থিতিৰ সৃষ্টি কৰিম এক সম্পূৰ্ণ আন্দোলন বৰ্জিত অসমৰ তেওঁলোকে কল্পনা কৰিছে কিন্তু ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ লগত হেতালি খেলা চৰকাৰখনক আমি সুকীয়াই দিব বিচাৰিছোঁ এনেধৰণৰ ঘটনাই কিন্তু ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত নষ্ট কৰাই নহয় অসমখনক কিন্তু বিপথে পৰিচালিত কৰিব ছাত্ৰ ছাত্ৰীৰ জীৱন কিন্তু তেওঁলোকে ধ্বংস কৰিবলৈ উঠি কৰি ৰাখিছে।